Next patient. Next patient. Sir, apuni ki okhubidha paise? Mor potni olop boyok hoise. Aru kiba eta kole huni nupua hoise. Kiba kanor gondogul hoise neki? Achha. Upay diok, sir. Kanor problem hobo pare. Apuni aji koi porikha eta koisabo. আপুনি এটা কাম কৰিব আপুনি আজি ঘৰ গৈ প্ৰথমে অলপ দূৰৰ প্ৰমাণ দিব তাৰ পিছত অকণমান ওচৰৰ প্ৰমাণ দিব তাৰ পিছত আৰু অলপমান ওচৰৰ প্ৰমাণ দিব এনে কৰি চাবচোন আজি কি বনাইছা হেৰা কি বনাইছা হয় আজি বুলু কি বনাইছা হয় আজি আৰু কেইবাৰ কব লাগে খিচুৰি বনাইছো বুলি গণ্ডগোল হেল্ল' গাইজ থেংকছ ফৰ ৱাচিং আৰু ভিডিঅ'টো ভাল লাগিলে নিশ্চয় আমাৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু কাষত বেল আইকনটো নিশ্চয় প্ৰেছ কৰিব আজিলৈ ইমানেই ধন্যবাদ আৰু ছাবস্ক্ৰাইব কৰিবলৈ কবলৈ থাকি গ'ল The motherfucking Eagle Double G Snoop Dogg You know I'm mobbing with the D-R-E